হেল্ল' নমস্কাৰ, মই বন্তিমা আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিলোঁ। আজি ভিডিঅ'টোৰ মাজত আপোনালোকক দুটা কাহিনী ক'ম, পূজাৰ লগত ৰিলেটেড কাহিনী মোৰ সৈতে ঘটা বিয়াৰ পাছৰ কাহিনী সেয়া, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। আৰু যিটো ল'ৰাক এদিন কোচত লৈ পূজা চাইছিলোঁ, কান্দিছিলে যিটো ল'ৰাই মোক পূজা চাবলৈ আহোঁতে, সেই ল'ৰাটোৱে এতিয়া মোক গোটেই পূজাখিনি দেখুৱাবলৈ বুলি লৈ আহিছে। ব'লক তেনে ভিডিঅ'টো। এয়া আমি আছোঁ এতিয়া গণেশগুৰি, আমাৰ এইখিনি গণেশগুৰি পূজা, গণেশ মন্দিৰৰ পূজা, গণেশ মন্দিৰ। বহুত দেৰি হৈ গ'ল একচুৱেলি, আমি ওলাওঁতে আমাৰ প্লেন আছিলে কাইলৈ ওলোৱা, মই আছিলোঁ লগৰ লগত চাই পেলাই পূজা, কিন্তু মায়ে ক'লে যে নাই তুমি আহি যোৱা, অলপ যি পাৰা মোক দেখুৱাই দিয়া। এতিয়া কেইটা? চাৰে এঘাৰটা বজা নাই বাজিব, আৰু 11:15-20 এনেকুৱা হ'ব চাগে। কেনেকুৱা লাগিছে? ভাল লাগিছে, আহি ছাবস্ক্রাইবাৰ লগ পাইছোঁ, কেইবাগৰাকীও লগ পালোঁ, আৰু গোটেই গুৱাহাটীখন ঘূৰিম আৰু। এতিয়া আমি গুৱাহাটীখন একপাক মানে মাৰিবলৈ চাওঁ কিমানখিনি পাৰোঁ, আৰু আৰু পোন প্ৰথমে আহি এয়া গণেশ মন্দিৰৰ সমীপত থকা পূজা ভাগত সোমাইছোঁ। খুব এখন সুন্দৰ পূজা, আৰু এইখন পূজাৰ লগতো আমাৰ বহুত স্মৃতি জড়িত হৈ আছে। মোৰ ল'ৰাই এইখন পূজা চাবলৈ নাপালে খুব কান্দিছিল এটা সময়ত। কিমান ধুনীয়া দেখিছে নাই, এইটো শ্ৰীকৃষ্ণ নেকি? শ্ৰীকৃষ্ণ নেকি? অ শিৱ, আচ্ছা আচ্ছা, দেখালে একেই লাগিছে। শিৱ নহয়, শ্ৰীকৃষ্ণ হয়, শিৱ নহয়, শ্ৰীকৃষ্ণ হয়, শ্ৰীকৃষ্ণ, শ্ৰীকৃষ্ণ। আৰু প্ৰথম সোমায়ে দেখিলোঁ এজন দেৱতা, এয়া আচলতে শ্ৰীৰামচন্দ্ৰ হয়। প্ৰথমতে মই শিৱ বুলি ভাবিছিলোঁ আৰু ল'ৰাই শ্ৰীকৃষ্ণ বুলি কৈছিলে, আৰু তাৰ পাছত মোক ল'ৰাই কৈছে যে ৰাম আৰু শ্ৰীকৃষ্ণ একেজনেই হয়, বিভিন্ন সময়ত বিভিন্ন অৱতাৰ লৈ তেখেতলোকে জন্মগ্ৰহণ কৰিছিলে বুলি কৈছে। সিহে কোৱা কথা দেই, সি মাইথলজি পঢ়া বুলি কৈছিলে। যি কি নহওক, আহি পূজা মণ্ডপত সেৱা কৰিলোঁ, অকণমান কিবা এটা দক্ষিণা দিলোঁ, আৰু এয়া দেখিছেনে, এয়া পূজা চাবলৈ নাপায় ল'ৰাই কিয় কান্দিছিলে সেইখিনি কৈ আছোঁ। ৰাম হয়, মই কৃষ্ণ, এনেকে নামাৰে নহয়, উল্টাকে মাৰে নেকি? মানুহ এতিয়া হোৱাৰ পৰা উঠি আহিছোঁ যেন পাইছোঁ দেই ৰাইজ, একদম ভিৰ দেখিছেনে, ভিৰ ফালি ফালি আহি আছোঁ আমি, কেনেকুৱা ভিৰ ট্ৰেফিকৰ বাপৰে বাপ। দেখিছোঁ শিৱই হওক, শ্ৰীকৃষ্ণই হওক, শ্ৰীৰামচন্দ্ৰই হওক, ভগৱান একেজনে নহয়নে বাৰু? যে কি নহওক, কাহিনী ভাগলৈ আগবাঢ়িছোঁ। ল'ৰাৰ বয়স তেতিয়া 3.5-4 বছৰ আছিলে। এনেকৈ এদিন পূজা চাবলৈ আহিছিলোঁ অটোত, আৰু আগতে আমি যেতিয়া পূজা চাবলৈ আহোঁ আমাৰ গাড়ী নাছিলে, বহুদিনৰ আগতে 1 মাহৰ আগতে এখন অটো বন্দোবস্ত কৰি থৈ দিওঁ। আৰু এনেকৈ আহোঁতে আমি ভাবিছিলোঁ ক'ত খাম ক'ত নাখাম, মোৰ মানুহজনৰ সৈতে কথা পাতিছিলোঁ, আৰু ছোৱালীজনী যেনিবা অকণমান ডাঙৰ আছিলে, কথা পাতি পাতি আমি ভাবিলোঁ শিলপুখুৰীত থকা পেৰাডাইজত ভাত খাম, আৰু সেইবুলি আমি শিলপুখুৰীলৈকে আহিলোঁ ঢপলিয়াই। আৰু অহাৰ পাছৰ কাহিনী বহুত বেছি দুখ লগা আছিলে। মই যেতিয়া অটোৰ পৰা নামিছোঁ, অটোৰ পৰা নমাৰ পাছতে ল'ৰাটোৱে মানে অংকুৱে, যোনটো মোৰ কেতিয়া পূজা চাবলৈ আহিছে, সি একেবাৰে মোক গাৰে চাই একেবাৰে বমি কৰি দিলে। আৰু বমি কৰি দিয়াৰ পাছত মই ক'লোঁ আজি আৰু ৰেষ্টুৰেণ্টত একো নেখাওঁ, আৰু নেখাওঁ বুলি কোৱাৰ লগে লগে মানুহজনৰ লগত মোৰ অলপ মতানৈক্য হৈছিলে, তেখেতে বেয়া পাইছিলে, তেখেতে কৈছে আহিছোঁ যেতিয়া খাম, মই বুলি ক'লোঁ তোমালোকে খোৱা গৈ যোৱা, মই কিন্তু নেখাওঁ, মই অটোতে বহি থাকিম, যিহেতু ল'ৰাটোৱে বমি কৰিছে, তাৰ গাটো অকণমান বেয়া। আৰু তেনেদৰে আমি নোখোৱাকৈ গুচি আহিলোঁ সেইদিনাখন। নোখোৱাকৈ গুচি অহাৰ পাছত আকৌ ৰাতি প্ৰায় 1:30-2 বজাত মই আলু ভাত বনাই মানুহজনক দিছিলোঁ, আৰু মানুহজনৰ সেইদিনাখন বহুত বেছি খং উঠিছিলে, কেইবাদিনলৈ মোক নমতাকৈ থাকিলে আমি নোখোৱাৰ কাৰণে। যি কি নহওক, এয়া আমি চানমাৰিত আহিলোঁ, চানমাৰি পূজা হয়, এয়া ভূমি পূজন কিবা হৈ আছে, মই বিশেষকৈ নাজানো দেই, ক্ষমা কৰিব। বহুত মানুহ দেখি ভাবিছিলোঁ তাতো পূজা হৈছে, আচলতে তাত পূজা হোৱা নাছিলে। আৰু এয়া দেখিছিলে খুব ধুনীয়া সুন্দৰ দৃশ্য আছিলে, আচলতে খুব ধুনীয়া পৰিৱেশ আছিলে, ভূমি পূজনৰ কিবা এটা তেওঁলোকৰ পূজা আছিলে, মই বহুত বিশেষ ভালকৈ নাজানো বাৰু। যে কি নহওক, তাৰপাছত আমি শিলপুখুৰীলৈ যাম, এতিয়া শিলপুখুৰীলৈ আপোনালোকক লৈ যাওঁ বলক। কেইটা বাজিছে এতিয়া, টাইমটো এবাৰ চাই লওঁ, দেখিছে ৰাতি 12:00 বাজিছে, এতিয়া 12:00 বাজিছে, দেখিছে শিলপুখুৰী কিমান মানুহ, দেখিছে কিমান মানুহ, মানুহ সমাগম বহুত বেছি, কোৱা কোৱা।
তেতিয়া দিনত গণেশগুৰিত ৰবত পূজা হৈছিলে মানে চলি থাকে মানে দেৱী মানে লৰি থাকে সেইটো মোৰ ল'ৰাৰ দৃষ্টিত ৰবত পূজা আৰু সি ৰবত পূজা চাবলৈ নাপায় খুব কান্দিছিলে আজিও বিচাৰি আহিছোঁ ৰবত পূজা ইয়াত শিলপুখুৰী পূজাখন কিন্তু খুব ধুনীয়া আছিলে দেই পূজা ভাগ আচলতে খুব সুন্দৰকৈ তেওঁলোকে উদযাপন কৰিছে দেখিছেনে ইমান ধুনীয়া মানে আমাৰ মূৰ্তিগৰাকী বহুত পূজা চালোঁ কিন্তু এই মূৰ্তিভাগ সকলোতকৈ বেছি ধুনীয়া দেখিলোঁ আৰু ইয়াতে ৰবত পূজা আমি দেখা পালোঁ বোলক আপোনালোকক ৰবত পূজা দেখাই দিম আৰু এইখন পূজাটো অকণমান মই দক্ষিণা দিলোঁ প্ৰতিখন পূজাতে অকণমান দক্ষিণা দিবলৈ চেষ্টা কৰোঁ অকণমান ফুটো লৈ ল'লোঁ যিহেতু পূজাৰী নাছিলে আমাক ফুট দিবলৈ দেখিছেনে ইমান সুন্দৰ আৰু ইয়াতে ৰবত পূজা মানে লৰি থকা পূজা সেয়া আকৌ আমাৰ ল'ৰাৰ ভাষাহে আছিলে দেই সৰুতে আৰু ৰবত পূজা যদি চাবলৈ নাপায় খুব কান্দিছিলে আৰু আজিও ৰবত পূজাটো দেখি সেই স্মৃতিটো তাৰ মনত পৰি গৈছে মোক কৈছে তুমি এটা ক্লিপ লোৱা এয়াই ৰবত পূজা চাবলৈ নাপায় মই বহুত কান্দিছিলোঁ এয়া দেখিছেনে ৰবত পূজা এনেকৈ লৰি আছিলে আৰু এনেকুৱা পূজা চাই সি বহুত ভাল পায় যিহেতু সি ল'ৰা হয় গতিকে এই পূজাভাগ সি নাজানো কিয় ভাল পায় এনেকৈ লৰি থকা মূৰ্তিবিলাক বহুত সি ভাল পাইছিলে আৰু আহি আহি এয়া আমি পাই গ'লোঁ সি শিলপুখুৰী আমি নুসুমাও সোমোৱা ইচ্ছা নাই গতিকে অকণমান চাই গ'লো দীঘলী পুখুৰীত মোৰ অকণমান সোমোৱা মন আছিলে কিন্তু ল'ৰাৰ ইচ্ছা নাছিলে কাৰণে নোসোমালোঁ আৰু নেক্সট ঘটনা এনেকুৱা আছিলে আমি আঠগাঁও পূজাত মোৰ লগত এটা ঘটনা ঘটিছিলে তেতিয়া আমাৰ জেন্টছ আৰু লেডিজ দুটা মানে ভাগ কৰি যাব লাগে পূজা চাবলৈ এফালে লেডিজ যায় এফালে জেন্টছ যায় আৰু এখেতে মানে মোৰ মানুহজনে ছোৱালীজনীক হাতত ধৰি জেন্টছৰ লাইনত গুচি গ'ল আৰু ল'ৰাটোক বুকুত লৈ পেলাই মই লেডিজৰ লাইনত গৈছিলোঁ ল'ৰাটো তেতিয়া বছৰ আছিলে দেই আৰু এটা সময়ত দুজনে দুজনৰ পৰা আমি বিচ্ছিন্ন হৈ গৈছিলোঁ আৰু এটা খুব ইণ্টাৰেষ্টিং কথা আছিলে যে মোৰ হাতত এটকাও পইচা নাছিলে আগতে আমাৰ এনেকুৱা আছিলে যে মানুহজনেহে পইচা লৈ যায় মই এদিনো পইচা হাতত লৈ নাযাওঁৱেই মানুহজনৰ পকেটত পইচা থাকে আৰু মোক কিবা লাগিলে তেখেতে দিয়ে আৰু যেতিয়া আমি বিচ্ছিন্ন হৈ গৈছিলোঁ বহুত ভয় খাইছিলোঁ মই আৰু বহুত সময় প্ৰায় এঘণ্টামান মানে মানুহজনক বিচাৰি ফুৰিছিলোঁ তেতিয়া দিনত ফোনো নাছিলে আৰু তিনিজনমান ল'ৰাই মোক কিন্তু পিছা কৰি আছিলে মই যলৈ যাওঁ সেই ল'ৰাকেইজনো পিছে পিছে গৈছিলে আৰু এটা সময়ত যেনিবা এখেতক লগ পালোঁ তেতিয়াহে মোৰ উশাহটো আহিছিলে সেইটো বহুত ডাঙৰ ঘটনা আছিলে কিন্তু মোৰ জীৱনৰ দেই তাৰপাছত এইখন পূজা লাল গণেশ পূজা পালোহি দেই লাল গণেশৰ পূজা এইখন খুব সুন্দৰ আৰু এই পূজাখনে কিবা এটা প্ৰাইজ পাবলৈ সক্ষম হৈছে দেই এই পূজা ভাগে প্ৰাইজ এটা পাইছে কোনটো পজিশ্যন পাইছে মই একচুৱেলি এতিয়া সময়ত পাহৰি গৈছোঁ খুব ধুনীয়াকৈ কিন্তু সজাইছে ইয়াৰ লাল গণেশৰ পূজা তাতে আমি লগ পালোঁ এখেতৰ কলিককো লগ পালোঁ একেলগে এয়া কলিকৰ লগত সৈতে কথা পাতিলোঁ আৰু তাতে এটা থিম দিছিলে চেফ ৰাইনো বুলি খুব ধুনীয়া লাগিলে কিন্তু মোৰ থিমটো আৰু আমি কথা পাতিলোঁ তেখেতলোকৰ সৈতে তেতিয়া প্ৰায় ৰাতি ডেৰটা বাজি গৈছিলে দেই আৰু এই প্ৰাইজটো দেখিছেনে তেখেতলোকে দেখুৱাইছে সুন্দৰকৈ ৰাখি থৈছে প্ৰাইজটো আৰু তাতে মিঠাইও থৈ দিছে খুব ভাল লাগিলে এইখন পূজা আচলতে মই চাবলৈ খুব ইচ্ছা আছিলে আমি ভবা নাছিলোঁ যে এইখনেই সেইখন পূজা আৰু গৈয়ে দেখা পালোঁ যেতিয়া প্ৰাইজ পোৱা সেই পূজাখনে যিখন পূজা মোৰ চাবলৈ বহুত বেছি মন আছিলে দেখিছেনে এয়া গোটেই কাজিৰঙাৰ দৰে সজাই থৈছে বিভিন্ন মানে জন্তু আৰু গড় হৰিণা সকলোবিলাক সজাই থৈছে তেখেতলোকে থিমটো তেনেদৰে দিছিলে এয়া দেখিছেনে আৰু তাতে কিন্তু বহুত ভিৰ হৈছিলে দেই এখন ফটো মাৰিবলৈও মোৰ মানে সুবিধা পোৱা নাছিলোঁ যে কি নহওক আপোনালোকক দেখুৱালোঁ অকণমান পূজা আৰু মোৰ লগত ঘটা দুটা কাহিনীও ক'লোঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ আৰু শেষত দুখনমান ফটো মাৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু শেষত এয়া জিলিপি খাবই লাগিব জিলিপি স্থান পাই গ'লোঁ জিলিপি খালোঁ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহি আছোঁ আৰু সেইটো পূজা ভিডিঅ' হ'ব লাষ্ট ভিডিঅ' গতিকে আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ বাই বাই আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আৰু ক'ৰ পৰা চাই আছে নিশ্চয় জনাব বুলি আশা কৰিলোঁ আজিলৈ বাই বাই ধন্যবাদ